মৰিয়নীৰ পথাৰত হৈছে কি? সকলোকে কিয় ভিৰ কৰিছে? চাওক কুকুৰা যুঁজৰ গইনালৈ কি চলিছে পথাৰত। চাইকেল মাৰি সৰু ডাঙৰ সকলোৱে দৌৰ মাৰিছে পথাৰলৈ, যেন কোপন খেলহে চলিছে, যেন কাৰোবাৰ ভাগ্যহে উদয় হ'ব। কিন্তু এয়া কোপন খেল নহয়। সামাজিক আৰু শৈক্ষিক পৰিৱেশ নষ্ট কৰি একাংশই চলাই গৈছে লাখ লাখ টকাৰ অবৈধ খেল আৰু চোলাই মদৰ বেহা। অভিযোগ উঠিছে যে আৰক্ষীক মেনেজ কৰি মৰিয়নীৰ বিভিন্ন অঞ্চলত এই খেল চলি আছে। স্থানীয় সচেতন ৰাইজে বাৰম্বাৰ আৰক্ষীক অভিযোগ দিয়াৰ পাছতো আৰক্ষীয়ে গুৰুত্ব নিদিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ। ইয়াৰ কুকুৰা যুঁজ হয় আৰু ডাইচ হয়। কোনে খেলা কিবা ডাইচে কীৰ্তনীয়া নাই ডাবু ইয়াত দুটা দুটা বহে। কোন ঠাই হয় এইটো? এইটো ঢেকীয়াজুলি চাব। ঢেকীয়াজুলি এইটো মৰাহালি চাইড বুলি কয়। হয়, মৰাহালি চাইড ঢেকীয়াজুলি বাগান। ঢেকীয়াজুলি বাগান কেইটা বহে বুলি ক'লে? দুটা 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 বহে। কীৰ্তনীয়া নায়ক আৰু পিয়ুজ ৰাজগড় আৰু লম্বু তাঁতি বুলি কয়। তেওঁলোক ক'ৰ হয়? মিষ্টাৰ ঢেকীয়াজুলিৰ হয়। মিষ্টাৰ চাহ আছে। এতিয়া ডাবু খেলকেইটা ওলাইছে আমাৰ নহ'লে ডাবু খেলটো মানে কাৰণে কুকুৰা যুঁজৰ মানুহবিলাক ভয় কৰে। কুকুৰা যুঁজ হ'বলৈ ভালকৈ নাপায়। ডাবু খেল কাৰণে বহি থাকে ৰাতিপুৱা আপোনাৰ 8টাৰ পৰা এতিয়া গধূলিলৈকে হৈ যায় আৰু খেল। পুলিচ আহে নেকি? পুলিচ পুলিচ আহিছে নাই? আহিবচোন। পুলিচ এতিয়ালৈকে এদিনো অহা নাই। অহা নাই বিনষ্ট কৰিছে আমাৰ এইকেইটা চলি থকা কেইটা। কিন্তু এই খেলখন মানে টোটেলি বন্ধেই হ'ব লাগে। সৰু সৰু ল'ৰা আহে, সৰু সৰু ল'ৰা আহে ডাইচ খেলিব লাগে। কুকুৰা যুঁজৰ বিষয়টো নাজানে, ডাইচ খেলিবলৈ আহে, খেলি পাতিবলৈ আহে। সৰু ল'ৰা আহে ন? সৰু সৰু ল'ৰাকেইটা 10 টকা যদি ক'ত ডিম খাব লাগে যোৱাতে পেলাই দিয়ে পইচা। ডাইচত হাৰিলেতো পইচা নাপায় ন, খাবলৈ নহয়। কাৰ ছত্ৰছায়াত কাৰ নেতৃত্বত অবৈধ খেল অনুষ্ঠিত হৈ আছে মৰিয়নীৰ বিভিন্ন অঞ্চলত? মৰিয়নীৰ পৰা জন্তু তাঁতিৰ ৰিপৰ্ট, টাইম 8।